ফ্ৰেণ্ডছ বহুত দিনৰ পাছত আকৌ কেমেৰাটো অন কৰি মুখৰ ওচৰত লৈছোঁ তো কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল মোৰ ভিডিঅ'লৈ আপোনালোকক বহুত বহুত ৱেলকাম জনাইছোঁ ত' ভিডিঅ'টো ঘপককৈ বনোৱাৰ প্লেন হৈছে যে বনাওঁ তো অহা কাইলৈ আমাৰ ছোৱালীৰ বাৰ্থডে' ঊনত্ৰিছ তাৰিখে ডিচেম্বৰত তো তাইৰ কাৰণে কেক বনাম এতিয়া তাই মানে মোক কগলা কৰি দিছে তো এওঁ নাইকিয়া সেইকাৰণেই মই ভিডিঅ' চিডিঅ' বনোৱা নাই ছোৱালীয়ে মোবাইলটো চাই থাকে যিহেতু তো তাইৰ কাৰণে মই কেক বঢ়াই দিলোঁ মাহীয়েকৰ পৰীক্ষা আছে মাহীয়ে গৈছে কলেজনে দোকান খুলি আহিম এটাকে খুৱ আছে আৰু এটাকে খাই থৈছোঁ কিন্তু এটাকে খোৱেই গ'ল প্ৰায় কিন্তু এটাকে খুৱাই গ'ল মৰম হৈছে দে নেপাতো নেপাতোঁ বুলি ভাবোঁতে ভাবোঁতে হ'লেও পতা হ'বই এতিয়া ভগৱানে মিলাইছে সেইটো পাতিয়ে দিম তো এইবাৰতো ছোৱালীয়ে লৈ মোক মন্দিৰলৈ গৈছিলোঁ এইবাৰ ঘৰতে পাতিব আহিম বুলি কৈছে জানো কেইটা বজাত আহি পায় ডিউটি কৰি আহিব হ'ব লাভ মোৰ নাজানো মই কোৱাই নাই ফোন কৰি কৈছে মই নাহো কিবা এটা ব্যৱস্থা কৰি দিম সৰু সুৰাকৈ নিয়মটো কৰি থ'ব তো মই ভাবিছিলোঁ ল'ৰা ছোৱালীকেইজনকেইটাক মাতি ভাত সাজে ৰাতিয়ে খুৱাই দিম সন্ধিয়া টাইমত ল'ৰা ছোৱালীয়ে মাতিলে আকৌ অকণমান দেৰি হ'লে টোপনি লাগি যাব বুলি সোনকালেই কৰিব লাগিব তো আজিও বজাৰ চজাৰ নকৰোঁ কালি ৰাতিপুৱাই বজাৰ কৰিবলৈ যাম তো আজি যিমানখিনি পাৰোঁ ভিডিঅ' বনাই থৈ দিওঁ ছোৱালীক একো আজিয়ে বনাই থ'ব লাগিব কালি বহুত জেমেলা লাগি যাবগৈ আৰু দোকানো খুলি থোৱা আছে মই দোকানতো মাতি থাকে সেইকাৰণে মই ভিডিঅ'টো বনোৱা একেবাৰে কণ্টিনিউ কৰি থাকিব নোৱাৰোঁ আৰু মাজে মাজে ছোৱালীয়েও মোবাইলটো লৈ লয় ভাত পানী খোৱা হ'ল আমাৰ মায়েও ভাত পানী বনাই লৈ খালোঁ বোলো এতিয়া ছোৱালী গৈছে জেঠীমণি ইহঁতৰ ঘৰত সি আমাৰ খিৰিকী দি দেখি থাকি ইহঁতৰ ঘৰত গৈছে তাৰ ইয়াতে খেলি আছে হ'ব লয় চিঞৰি থকা নিচিনা শুনিছোঁ ত' তাকে ক'লোঁ ভিডিঅ'টো চাই থ'ব শেষ কৰিছোঁ ভাল লাগিব অকণমান আহি দোকানত বহি আছোঁহি দোকানত নবহিলেও নহয় দোকানত মানুহ আহিছিলে দৌৰি দৌৰি আহিলোঁ আকৌ ঘৰৰ পৰা আহিলোঁ অকণমান বহি আছোঁ দোকানত তাৰপিছত আকৌ ঘৰত যাম কেকটো অফ কৰি থৈ আহিছোঁ কাৰণে টেনশ্যন নাই তো সেয়াই ভাল লাগি আছে কালি ছোৱালীৰ বাৰ্থডে'টো পাতিব পাৰিম সৰু সুৰা হ'লেও যিয়ে নহওক পিকনিকৰ <laughs> প্লেনিং <laughs> <laughs> এইফালে ওলাই গ'লোঁ ঘৰ পৰি যাবলৈ কাৰণে ছোৱালীৰ কাৰণে বজাৰ কৰিবলৈ মানে বিশালত যাম মই আৰু ভণ্টীও কলেজৰ পৰা একদম ওলাই গ'লগৈ এক্সাম আছিলে তাই আজি লাষ্ট এক্সাম তো কেকৰ বস্তু কেইটামানো আনিব আছে ঘৰত আহি পাই কেকতে লাগোতে লাগোতে ছাৰ নতাই বাজিবলৈ হ'ল আৰু মোৰ কেক বনাই হোৱাই নাই ভণ্টী আৰু মই একেবাৰে পূৰা মাথা সোমোৱালৈ বনাইছোঁ যে ভিডিঅ' বনাব লাগে সেইটো পাহৰিয়েই থাকিলোঁ তো তেনেকৈ ভিডিঅ' বনোৱাটো নহ'লেই যিমানটো পাৰিছোঁ শ্বেয়াৰ কৰি দিছোঁ দুটা কেক বনোৱা হ'ল আমাৰ এটা এষাই ভিডিঅ' কৰিলোঁ আৰু এটা ভিডিঅ' নকৰিলোৱেই এইটো ফ্ৰিজতে সোমোৱাটো আছে তো এইটো কেক আপোনালোকে বাৰ্থডে'তে চাব পাৰিব আৰু কাৰণ এইটো ব্লগটো আজিয়ে গুচি যাব বাৰ্থডে ব্লগতহে আকৌ কেকৰ ভিডিঅ' দিয়া হ'ব তেতিয়াহলে ভিডিঅটো চাই কেনেকুৱা লাগিছে নিশ্চয় কমেণ্ট কৰিব এয়া আমি ৰাতি ঘৰলৈ গৈ থকা অৱস্থাত মানে চাৰে নটা বজি পাৰ হল তেতিয়া অৱস্থা চাওকচোন কিমান আন্ধাৰ মুন্ধাৰ হৈ আছে ছোৱালী মোৰ ওচৰতে শুই আছে আৰু এইটো জয়ন্ত দা আমাৰ তো এয়াই কলোঁ ঘৰত গৈও চাম মাহঁত চবেই শুই আছে কাৰণ ইমান ৰাতি হৈ গল ঠাণ্ডা দিন যিহেতু লিপষ্টিক আছে সেইটো নাইকিয়া ভাগৰে যোগৰে আহি পালোঁ ঘৰত আৰু তাৰপিছত ছোৱালীক খুৱাই লৈ এতিয়া আমিও খো এতিয়া চাৰে দছটাই বাজিলে মই কেক বনাওঁতে ইমান টাইম হৈ গ'লগৈ মানে মই গমেই নাপালোঁ চাৰে আঠটা বাজি পাৰ হৈ গ'লগৈ নটা বাজিব যাওঁ কেক আধা ডেক'ৰেশ্যন কৰি হ'ল তো ফুলকৈ ডেক'ৰেশ্যন কৰি আহিলোঁ ঘৰত তো ভাত পানী খালোঁ এই মাত্ৰ এতিয়া কেইটামাজে চাহ দছটাই বাজিলে তো ভাত পানী খাই এতিয়া শুবলৈ আহিছোঁ ত' ভিডিঅ'টো ইয়াতে শেষ কৰি দেখা হৈ আছে নেক্সট এটা ভিডিঅ'ত তেতিয়ালৈকে আজিলৈ বাই বাই